ভালেই দেখিছো। কিমান কিমান ভোট পাইছে? ভোটটো এতিয়াতো আমাৰ ছাইড লৈ কথাটো, চিপাঝাৰত অলপ হেৰি আছে, বিজেপি আগবাঢ়ি আছে আৰু মঙলদৈ ঠিকে আছে, দলগাঁও ঠিকে আছে। দলগাঁওটো নাইয়ে, তেওঁলোকৰ হেৰি 14-15, 3-4 এনেকৈ মাৰি আছে। কোন দলে পাইছে? বিজেপি দলে। 3-4 পোৱা দল কোন হ'ব? আপুনি কি আশা কৰে এনেকুৱা এটা হেৰি দেখাৰ পাছত, মানে ভোট গণনাৰ প্ৰথম পৰ্যায়ত হাৰিম বুলি আশা কৰে নেকি? এইটোতো ইমপ্লাইড এনচাৰটো, চবেই জিকিবলৈ নিৰ্বাচন খেলিছে, ময়ো খেলিছোঁ, ইণ্ডিয়ান ইণ্ডিয়া এয়াৰলাইনছে আহে, আপোনাৰ হেৰি এলায়েন্স আপোনাৰ হেৰি চলি আছে, আগবাঢ়ি আছে, আমিও আগবাঢ়িম, লাষ্টত গৈহে হ'ব বস্তুটো। এতিয়াতো আপোনাৰ মই 4-5 হাজাৰ ভোটত ক'ৰবাত হাৰিব পাৰোঁ বেলেগ সমষ্টিত, আমাৰ জমা আছে, তাৰপৰা কাটি দিম পিছত ওলাই দিম। ভালেই দেখিছোঁ। কিমান কিমান ভোট পাইছে? ভোটটো এতিয়াতো আমাৰ ছাইড লৈ কথাটো, চিপাঝাৰত অলপ হেৰি আছে, বিজেপি আগবাঢ়ি আছে আৰু মঙলদৈ ঠিকে আছে, দলগাঁও ঠিকে আছে। দলগাঁওটো নাইয়ে, তেওঁলোকৰ হেৰি 14-15, 3-4 এনেকৈ মাৰি আছে। কোন দলে পাইছে? বিজেপি দলে। 3-4 পোৱা দল কোন হ'ব? আপুনি কি আশা কৰে এনেকুৱা এটা হেৰি দেখাৰ পাছত, মানে ভোট গণনাৰ প্ৰথম পৰ্যায়ত হাৰিম বুলি আশা কৰে নেকি? এইটোতো ইমপ্লাইড এনচাৰটো, চবেই জিকিবলৈ নিৰ্বাচন খেলিছে, ময়ো খেলিছোঁ, ইণ্ডিয়ান ইণ্ডিয়া এয়াৰলাইনছে আহে, আপোনাৰ হেৰি এলায়েন্স আপোনাৰ হেৰি চলি আছে, আগবাঢ়ি আছে, আমিও আগবাঢ়িম, লাষ্টত গৈহে হ'ব বস্তুটো। এতিয়াতো আপোনাৰ মই 4-5 হাজাৰ ভোটত ক'ৰবাত হাৰিব পাৰোঁ বেলেগ সমষ্টিত, আমাৰ জমা আছে, তাৰপৰা কাটি দিম পিছত ওলাই দিম।